নারায়ণ মগো তীর গতি করো মিনতি নারায়ণ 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 আজি আমাৰ পৰম সৌভাগ্য কাৰণ এই ত্ৰিজগতৰ প্ৰতি লক্ষ্মী আৰু নাৰায়ণক একেলগে লভিলো দৰ্শন সি বিশ্বব্ৰহ্মাণ্ডৰ গৰাকী সি পৰম কৰোণাময় জগত জননী উভয়ৰে চৰণক এই দিনহীন নাৰদৰ শত সহস্ৰ কোটি প্ৰণাম প্ৰভু শত সহস্ৰ কোটি প্ৰণাম আহা দেৱৰ্ষি ভাল প্ৰভু তোমাৰ সুললিত কণ্ঠৰ গীতৰ ৰাগিনী সঁচাকৈয়ে দেৱৰ্ষি সঁচাকৈয়ে তুষ্ট হ'লো আমি লক্ষ্মী নাৰায়ণ নাৰায়ণ বাৰু দেৱৰ্ষি প্ৰভু আজি অকস্মাতে বৈকুণ্ঠলৈ অহাৰ আছে নেকি কিবা নতুন নাৰায়ণ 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 দেৱৰ্ষি
স্বয়ং ত্ৰিজগতৰ প্ৰতি জনাৰ্দনকো আজি মই ক'ব লাগে এই বৈকুণ্ঠলৈ অহাৰ অভিপ্ৰায় আছে প্ৰভু। উদ্দেশ্য অতিকে মহান প্ৰভু। তেন্তে প্ৰকাশ কৰা কিন্তু দেৱৰী। আপোনালোক দুয়োৰে কিবা পূৰ্ণ হ'ল নাৰদৰে সেই অভিলাষ প্ৰভু। কিন্তু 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 বুলি ৰৈ গ'লা কিয় দেৱৰীষি? নিঃসন্দেহে প্ৰকাশ কৰা। চলনাকাৰী কিন্তু চলনত পাৰ্গ, এই কথা মই আগেই জানিব লাগিছিল। কিন্তু সেই জনাৰ্দন, এই সৃষ্টিৰ আদি অন্ত বুজিব পৰা শক্তি মোৰ একেবাৰেই অভাৱ। তথাপিতো প্ৰভু, নজনাৰ ভাও ধৰি সুধিছা যেতিয়া অৱশ্যেতো ক'বই লাগিব। শুনক প্ৰভু, মই কওঁ, এই জানিব পাৰিছোঁ আপোনাৰ এই পাৰিষদ জয় আৰু বিজয়ে এই বৈকুণ্ঠ ধাম ত্যাগ কৰি সৌ বোলে মৰ্ত্যৰ অভিমুখে কৰিছে গমন। কিন্তু জানিব পাৰোঁনে ইয়াৰ কাৰণ? শুনা দেৱৰী, কওক প্ৰভু। সেৱক যদিহে হয় অসাধু বৰ্বৰ, প্ৰভু অপযশে পায় গৃহস্থ কৰি। নাৰায়ণ নাৰায়ণ। আৰু তুমিতো জানাই দেৱৰী, প্ৰভু এদিন আমাৰ অৱসৰে জয় আৰু বিজয়ে অসৎ দৃষ্টিৰে লক্ষ্য কৰিছিল লক্ষ্মী। হয় প্ৰভু। আৰু সেয়েহে অসৎ অনাচাৰী হৈ নোৱাৰে দেৱৰীষি, নোৱাৰে কোনোজন থাকিব পৰম পবিত্ৰ আমাৰ এই বৈকুণ্ঠ। নাৰায়ণ নাৰায়ণ। আৰু সেই দুখে দণ্ডিত কৰি দুয়োকে স্থান দিছোঁ মই অসুৰ যোগে। কিন্তু প্ৰভু, পুনৰ ঘূৰি নাহিব জানো জয় বিজয় এই বৈকুণ্ঠ ধামলৈ? শুনা দেৱৰী, কওক প্ৰভু। যাৰ নাম লৈ তৰি যাবা তুমি এই পাপৰ সাগৰ, নাৰায়ণ সেয়ে আমি নাৰায়ণ ভকতৰ আমি ব্ৰাহ্মণ। প্ৰভু আৰু আমাৰ দুই ভক্তক উদ্ধাৰৰ বাবে অতি শীঘ্ৰেই ধৰা ধামত ল'ম আমি নতুন অৱতাৰ। প্ৰভু কিন্তু দেৱৰী, কিন্তু প্ৰভু এই কাৰ্যত তুমিও কিন্তু আমাৰ সহায়ক হ'ব লাগিব। মোৰ প্ৰাণ গোপাল, দীনবন্ধু নাৰায়ণ, ই মোৰ প্ৰাণ গোপাল, দীনবন্ধু আমাৰ অনুৰোধ ৰাখিবা না তুমি? নিশ্চয় প্ৰভু, আপোনাৰ লীলাত সদায় সমভাগী হৈ যাব এই দিনহীন নাৰায়ণ। কাৰণ অনন্তৰ অসীম মহিমাময় দীনবন্ধুহে হৰি, তোমাৰ কি যে অপূৰ্ব লীলা প্ৰভু। বাৰু হে প্ৰভু, দেৱ আপোনাৰ আজ্ঞা শিৰোগত কৰি এমেদখি এই সম্পত্তি ব্ৰহ্মাণ্ডৰ কল্যাণৰ আপেক্ষে এই গুৰুত্ব কাৰ্য সাধিবৰ বাবে নিজকে কৰোঁগৈ প্ৰস্তুত। ব'লা দেৱৰী। ভাল প্ৰভু। লক্ষ্মীকান্ত কমল নয়ন যোগী বিদ্যা নগম্য
ৰুণ জোনা ৰুণ জোনা কৰিনো ভোৰ চৰণত বাজে হৰিকে নারায়ণ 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 বৈকুণ্ঠৰ ভৱানী হৰি দেখিলো নয়নে ৰুণ জোন কৰিনো ভোৰ চৰণত বাজে জয় জয় কৃষ্ণ কৃপাময় আদি দেৱ তোমাৰ চৰণে প্ৰভু কৰো প্ৰণাম হৰিকে নাৰায়ণ হৰিকে নারায়ণ দন ইন্দ্র কয় পর বেখ ও দেব দেখি বিতু পরা এহি মতে পাইলা গয়া অবা উদাহর দেবতা বন্দরে দেবরাজ ব্রহ্মার মুখময় জানিব পাঞ্চু
কাশ্যপৰ ঔৰসত বৈ মাতৃ দ্বিতীয়ে জন্ম দিছে দুটি দৈত্য অতি ভয়ংকৰ দেৱৰাজ নাম দিছে সিহঁতৰ হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো দেৱগণ দেৱৰাজ পুনৰ কি ঘটে অঘটন দেৱতা সমাজত দেৱৰাজ নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান ভয়ংকৰ সেই দ্বিতীয় নম্বৰ দেৱৰাজ দেৱতাৰ যশ গৌৰৱতে দেই ফুৰি মৰিছে দানৱে দৈত্য মাতা দ্বিতীয় আজি উন্মাদিনী হয় দেৱতাৰ অহিত চিন্তা কৰি শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে ওচৰ নিস্বাৰ্থ পূৰণৰ বাবে শুক্ৰাচাৰ্যই নানাভাৱে কুমন্ত্ৰণা কৰি দানৱকে দিছে উদগনি ই অতি সত্য কথা দেৱৰাজ ঈশ্বৰ নহলে দত্ত হৈ দৈত্য মাতা দ্বিতীয় আজি অতি নিষ্ঠুৰা আৰু দেৱ মাতা অদিতিৰ অহিত চিন্তাই একমাত্ৰ কাৰ্য জীৱনৰ সেই কি নহওক লাগে তাৰ বাবে সচকিত নহয় দেৱগণ দেখা যাব সময়ত কেনে ভয়ংকৰ সেই দ্বিতীয় নন্দন হয় হওক হত সহস্ৰ দৈত্যৰ জনম তাৰ বাবে নকৰিবা অনপু আশংকা স্থিতি বলয়ৰ গৰাকী যিজন হয় যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন দেৱৰাজ দিয়া যদি অনুমতি এটি কথা ব্যক্ত কৰিব ৱা বিশ্বকৰ্মা আনন্দৰে তাত মই জনাইছো সন্মতি দেৱৰাজ ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰিয়েই সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰৰ চৌপাশে নিৰ্মাণ কৰিমে এক অভিজ্ঞ দেৱা ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবাল মুকুতাৰে গাঁঠি নিজ হাতে মই কৰিম নিৰ্মাণ অলংঘ প্ৰাচীৰ দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনীৰ কৰাম নিৰ্বাণ ধন্য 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 বিশ্বকৰ্মা শতবাৰ বখান তোমাক ভাগ্যৰ বলেৰে তোমাৰ দৰে শ্ৰেষ্ঠ শিল্পী লাভ কৰিলে এই দেৱ সমাজে তোমাৰ হাতেৰে গঢ়া এই অমৰাৱতীপুৰ তোমাৰ হাতেৰে গঢ়া এই অমৰাৱতীপুৰ চিৰদিন জিলিকিব স্মৃতি চিহ্ন হৈ তোমাৰ জয় গুণ গাই দেৱৰাজ আজিলৈ ৰাজকাৰ্য ইমানতেই কৰিলো সমাপন বলক দেৱৰাজ ভজ গোবিন্দৰ মাৱে মনা চিন্তা গোবিন্দৰ পাৱে এই জয় ভজ গোবিন্দৰ পাৱে মনা চিন্তা গোবিন্দৰ পাৱে হৰি নাম লয় মনাই নাৰায়ণ নাৰায়ণ দেৱৰাজৰ সম্বন্ধিতে দেৱগণৰ জয় হয় দেউৰ ক্ষীৰ পদধূলা পাই ধন্য আজি অমৰ মণ্ডলী নাই। ধন্য আজি মই নিজেই পুৰন্দৰে নাই। এবাৰ কওকচোন দেৱঋষি আছে নেকি মধ্যৰ কিবা নবীন সংবাদ নবীন সংবাদ হয় দেৱঋষি পুৰন্দৰ বৰ্তমান নাই কোনো নতুন সংবাদ কিন্তু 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 ভৱিষ্যতবাণী এটি বুটলি আনিছো সুদূৰ বৰতৰ পৰা বৰপুৰ পৰা শুনা পুৰন্দৰ এই আদিদুপ্ত ভয়ংকৰ হিৰণ্যকশিপুৰ আৰু তাৰেই বোলে সহৃদয় ভাতৃ
হিৰণ্যাক্ষবীৰে ভৱিষ্যত আতংকৰ কৰিছে সূচনা প্ৰলয়ৰ ভীষণ হুংকাৰে কৰিছে কৰ্চুণ্ডী বিশ্ব জয় বুলি অ পুৰন্দৰ দানৱৰ প্ৰতাপত থৰসৰি কম্পমান হৈ বসুমতী নিজে আজি আউলি বাউলি নাৰায় দানৱৰ নিষ্ফল গৰ্জনত দেৱতাৰ হ'ব জানো কিবা অপকাৰ অপকাৰ আৰু দেৱতাৰ অপকাৰ দেৱতাৰ নাৰায়ণ হাঁহি উঠে শুনি তব মুখৰ বচন তুমি কোৱাচোন হোৰা সহজ চলোচন দেৱঋষি এই বিশ্বৰ মৰি হয় যদি দুই দৈত্যবীৰ বিশ্বৰ বুকুৰ পৰা ৰব জানো অমৰাৱতী ভিন্ন ৰূপলৈ দেৱঋষি শুনা হেৰা দেৱ পুৰন্দৰ আৰু যত আছে অমৰ মণ্ডলীগণ স্বৰ্গ মৰ্ত্য আকাশ পাতাল যক্ষ ৰক্ষ নাগ নৰ দেৱ গন্ধৰ্ব কিন্নৰ সকলোকে মাথো লক্ষ্য কৰি হৌৱা প্ৰবল বেগেৰে আহিছে হিৰণ্যাক্ষবী সেইবাবে বিধিৰ মতে অবিলম্বে কৰা প্ৰতিকাৰ নতু ধ্বংস হ'ব ই অমৰাৱতী ধ্বংস হ'ব আজি স্বৰ্গপুৰ এবাৰাকে বিদায়হে মাগিল দেৱঋষি এই শুনা শুনা পুৰন্দৰ মহুৰা বচন এই শুনা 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 দিব গান মহুৰা বচন স্বৰ্গৰ স্বৰ্গৰ অভিমুখে আগে হিৰণ্যাক্ষবীৰা শুনা শুনা দেৱগণ মহুৰা বচন স্বৰ্গৰ অভিমুখে আগে হিৰণ্যাক্ষবীৰা যদি নোৱাৰা কৰিব দৈত্য নিধন তেন্তে কি কৰিবা উপায় দি যাওঁ দেৱঋষি উপায় দেৱঋষি উপায় উপায় দিয়ক দেৱঋষি উপায় দিয়ক পাই গ'লো দেৱঋষি নোৱাৰা কৰিব যদি দৈত্য নিধন নোৱাৰা কৰিব যদি দৈত্য নিধন নাৰায়ণৰ কাষে যোৱা পাব সংবিধান শুন শুন পুৰন্দৰ মহুৰা বচন হস্তে হস্তে সুসজ্জিত দেৱঋষি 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 লগাই লগাই দেৱঋষি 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 দেৱঋষি
না হয় দেবগণ দেবরিখি নারদর বচন দেবরাজ! আকাশ পাতাল নাক নর বিষৈক্ষ রৈক্ষ কণার বকিন্নর কনুকে ভেদ করিয়া আহিব লাগিছে ধীর নাইক্ষবীর দেবগণ দেবগণ দেবরাজ! বহুত্ব নকরি পরম অজয় তুরন্তে রথি রথিগণ রক্ষা করে স্বর্গর রাজ কিংগণ বলক দেবরাজ! প্রবীক্ষয় খবর মাঝে দৈত মাতা দিতি সঙ্গে আহে কয়াধু অতি গুণ অতি ও সঙ্গে আহে কয়াধু অতি গুণ অতি ভিন্ন ভিন্ন চিন্তা করি আহে ধীরে ধীরে রাম হরি রাম হরি মোলা নিরন্তরে ও রাম হরি রাম হরি মোলা নিরন্তরে
অনাহের মহাকাল বীর ভাতৃ হিরণৈক্ষ দাদা দেবতা সরকার দেবতা পৃথিবীর ক্ষত্রিয় সমাজে মদা গর্বে গর্বিত হই এতিয়াও দানব ঘরে উপহার ওই মন্ত্রী অদিতি গর্ভজাত অহংকারী দেবতা সমাজে হীন বলি নিজ বলি অনার্য বর্বর বলি চিরকালে ঘৃণাই আমার বাহের মহাকাল ক্ষত্রি হিরণৈক্ষ দাদা অকর যদি তার উচিত প্রতিকার রব জানো গোলার গৌরব আহিব জানো শির পূজ্য দৈত্য মাতা তিতির সম্মান অস্থির নহবা দাদা অস্থিরতেই মই জননীর মহাম সম্মান অহংকারী স্বার্থপর দেব প্রন্দরে আপন হাতে দাদা আপন হাতে রাশিসের তার মরণের বেদে আকাশে পাতাল ধ্বংস করে এক মুহূর্ততেই ধ্বংস করে সরকার মধ্য এই বিশাল বিশ্বকে নতুন সৃষ্টির দাদাময় মেলিন এই পাতনি গণপতি মহাকাল যুবরাজ তুরন্তে খোঁজো আমার দৈত্যর এ বিপুল বাহিনী প্রথমতে ভাই স্বর্গ জয় করি হরি রে মহারি অদিতের অঘর দর্পকে যমরাজর জমদন্ত হাতে তুলি লই দেব সৈন্যময় করিম সরকার ফেরো ধৈর্য দেখ যুবরাজ যত আছে বীর মহাবীর দানব কুলতে সকলকে গোলাম দেখে জগতাতে নাই এনে মহাশক্তিমান এই করিব দানবকে মেঘিনী প্রদান মহাকাল দৈত্যসর অকাল সীমানে ওহে মহাকাল হাজির কর্তব্যই তো অতিকে কঠোর ঘরে যদি অনুজনে অমান্য দে হত্যতে ধরি আনি দুর্বলের দল বংশে গরিব নির্মূল আছে যত বীর সৈন্য দানব কুলক উচ্চ কণ্ঠে সকলকে মানবাৰী প্ৰত্যেক সৈন্যই বিশ্ব ধ্বংস বিশ্ব ধ্বংস মূৰ্তি ধৰি চলাব লাগিবই যুদ্ধৰ অভি
দৈত্যস্বৰ ললো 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 মই এই তীক্ষ্ণআখি প্ৰলয় প্ৰলয় মহাপ্ৰলয় গৰ্জনে পৃথিৱী মই ধ্বংস কৰিম ঘোষণা কপিপ দেৱতা মানৱে মেদিনী সৃষ্টি হ'ব একে মহাপ্ৰলয়ৰ সৃষ্টিৰ কণ্টক হৌ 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 দেৱতাৰ দলকে নাশ কৰি এফালৰ পৰা কাহিলম অমৰাৱতী দানৱৰ বাবে দেৱতা দেৱ চিৰপূজ্য মতি দেৱী মোৰ কিবা হেতু হয় তুমি এনে মূৰ্তি কৰিছ ধাৰণ তোৰ আগত আহি মতি মোক দুখী লৈ ৰক্ত নয়ন দেখো জনদে তোমাৰ অভিমান এৰি দিয়া অভিমান এৰি দিও মৈত্ৰী দেৱী মোৰ কোৱা হে জননী কোনে তোমাকে করে অপমান কারজি আয়ু হরে ভলে ভলে অবহা কোৱা মতি কোৱা কাৰ আয়ু খৰদে হলে সম কোন মতি হৃদয়ৰ কথা বহুবাৰ কৈছিলো তহঁতক মতি সি এতিয়াও দেখো ভীৰুতাৰ লৈয়া ভৰণ মতি দানৱৰ সৰ্বশক্তি মতি এই মাতৃমূৰী আৰাধ্য গোসানী কোৱা মাতৃ ভাঙি পতি কোৱা উদ্দেশ্য তোমাৰ নহে যদি সাধ্যৰতী অৱশ্যেই পূৰ্ণ হ'ব জননীৰ মনৰ কামনা পুনবাৰ ক'ব লাগে যদি শনিৰ মোৰ অবুল সন্তান মাতৃ অতিথিৰ পুত্ৰকে দেৱতাসকলে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি আকাশত চেৰেথনি কৰিছিল মংগলৰ লিথনি কৰি ৰব দিয়ে আজি মুখে মৃত্যু কৰিছে ভিক্ষা নিদিবলৈ সেইবাবে নিতান্তই অসমৰ্থ যদি মাতা নিজে গৈ হাততে মুক্ত ৰখিলৈ অতিথিৰ ৰঙাতে হাততে বুলাই দেখুৱাম জগতত ভকতি নিজৰ ক্ষান্ত হওয়া
এই মই আৰাধ্য গোহানি অভাৱতে অভাৱতে বাক্যবন হানি নকৰিবা নকৰিবা দুগুণে উতলা হিৰণ্যৰ প্ৰাণ প্ৰতিহিংসা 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 প্ৰতিহিংসাৰ দাবানলে অহিছে আমাকো ও যদি মাতৃ তীক্ষ্ণ শিলৈ বক্ষ বিদৰি দেখা পাব হৃদয়ৰ হৃদয়ৰ তপ্ত ফলক লিখছে অভিমনি দেৱতাৰ স্বৰ্গ সিংহাসন অসাগৰ অসাগৰ বিশ্বজয় একমাত্ৰ বক্ষ হিৰণ্যৰ অতি হিৰণ্যাক্ষ অযোৱা তুৰন্ত মোৰ দানৱ বাহিনী জননীয়ে বিচাৰিছে ঐ মাতৃ অদিতিৰ ঐ মাতৃ অদিতিৰ বুকুৰ শুনি মোকো লাগে দাদা বাই মাতৃৰ বুকুৰ বুকুৰ শুনি হে হৰি চিৰপূজ্য আৰাধ্য জননী নহবাই নহবাই তুমি অস্থিৰ তোমাৰ তোমাৰ শক্তিতে অতি মই দীপ্তিমান হয় প্ৰলয়ৰ প্ৰলয়ৰ ভীষণ হুংকাৰে স্বৰ্গ মধ্য পাতাল তিনি কপাই ভয়ংকৰ ভয়ংকৰ পদাধৰি হিৰণ্যাক্ষ বীৰে প্ৰথমেই যাত্ৰা কৰিব স্বৰ্গৰ অভিমুখে হে মাতৃ শুনি তব উদ্দীপনাবাণী অন্তৰত মই লভিছো প্ৰেৰণা প্ৰতিহিংসা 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 আজি মাতৃৰ ঋণ পৰিশোধ কৰিবৰ বাবে আজি মই অকলেই বিশ্বজুৰি প্ৰলয়ৰ কৰিমে সূচনা দেৱতাৰ দপ্ত ৰক্ত বুকুৰ অমৃত পান কৰি এই হিৰণ্যাক্ষ বীৰে তৃষ্ণাতুৰ পান কৰিব শীতল মাতৃ আশীৰ্বাদ দিয়া যাওঁ মই স্বৰ্গৰ অভিমুখে দাদা দাদা কৰা আশীৰ্বাদ দাদা কৰা আশীৰ্বাদ হৌজেন দাদা বিশ্বজয়ী মই দাদা
সহায় কৰা পৃথিৱীৰ অধীশ্বৰ তুমি। কিন্তু পুত্ৰ, কিন্তু কি মন্ত্ৰী? নাভাবিবা যে বিশ্বজয়ী ইমান সফল। মন্ত্ৰী, দেৱৰ অবাধ্য হৈ প্ৰতিশোধ পূৰণৰ বাবে কঠোৰ সাধনা তোমাক লাগিব নিশ্চয়। বীৰ পুত্ৰ হিৰণ্যাক্ষ মোৰ আগবাঢ়ি গ'ল। চাওঁ মই এই কথা ৰাখি দিব লাগিব। জননী দিতি রাজি কাহিনী সে কোনো বই শকুর দিনে নিশাই দেবতার উপরতে প্রতিশোধ লবর বাবে চলাই সে হৃদয়তে প্রতিহিংসারে তীব্র দাবানল। কিন্তু এই দিন এর ভক্তি হিরণ্যাক্ষ মোর আহিব ত্রিভুবন জয় করে সেই দিন ইমান যে তৃপ্তি পাব জননী মোর, কিমান যে তৃপ্তি পাব জননী মোর। মহারাজ, মহারাজ, কোন? ও রাজরানী কায়াধু। মহারাজ, কি ভাবিছা অকলে অকলে? কিবা হয়তো দেখো তোমাক ইমান চিন্তিত। কায়াধু সুন্দরী যারি জীবন সঙ্গী পরে জানো হব কিবা তার চিন্তার কারণ। উপহাস, উপহাস নালাগে কৰিব। কোৱা, কোৱা বাৰু প্ৰিয়তম, কিনো বাৰু ভাবি গুণি মাজে মাজে থাকা তুমি অকলে অকলে? অনাতন্তে কায়াধু মাতৃসমে বীর ভক্তি হিরণ্যাক্ষ মোর গোল আজি দিক বিজয়ের হেতু অহংকারী দেবতার উপরতে প্রতিশোধ লবর পাবে মাতৃ আজি অতিকে উৎপাদিনী। আর তারই কারণে কায়াধু ময়ু আজি অতিকে চিন্তে। ঠিক কলা মহারাজ, এই বিশ্বজয়ী কামনা আজি দানৱ ৰাজৰ। মিনতিৰে জনাও দাসীয়ে এতিয়াও কৰা বাৰণ অধৰ্মৰ এই অভিযানে। কায়াধু, মহারাজ, তুমি ভবামতে বন্ধ করে দিও যদি এই যুদ্ধর অভিযান। ও কায়াধু, অহিবনে দানবর কৈক্ষতি ধরা। মহারাজ, অপজ কুখ্যাতি আৰু গ্লানিয়ে দানৱৰ যশ গৌৰৱতে নিশ্চয় হানিব পাৰে কলংক কালিমা। ভুল কায়াধু, ভুল। জন্মলভী দানৱ কুলত মোৱাৰে কৰিব কেবে কৈক্ষতি অৰ্জন। যিমানেই নকৰক লাগে জন্ম যদি লভে কোনো জনে দুর্ভগীয় দানবর রমণীর গর্ভত ভূমিষ্ঠ হওয়ার দিনের পরই বিশ্বর দলিত ঘৃণিত অরাজ্যবর্গর বলে বিশ্বর
কন্দর্প বলি ঘোরতে বিতর্ক রেখে স্বার্থপর দেবতা সমাজে মহারাজ মিনতিৰে জনাও পুনৰ এতিয়াও বন্ধ কৰা অধৰ্মৰ এই অভিযান নতুবা ধ্বংস হ'ব দৈত্য কুল নিজ কৰ্ম ফলে স্তব্ধ হোৱা নালাগে শুনাব তুমি মোক ভৱিষ্যৎবাণী হীৰৰ দহিতা তুমি হীৰ ৰমণী সহাগৰ বিশ্বৰী অধীশ্বৰী হিৰণ্যকশিপুৰৰ ধৰ্ম পত্নী এনেস্থলত যুদ্ধৰ নামত তেনেদৰে কম্পমান তুমি তাকেইতো নাছিল জনা ইমান দুৰ্বল বুলি দানৱৰ ৰাজেশ্বৰী নপুজিবা ভুল তুমি দানৱীশ্বৰ বীৰৰ ৰমণী মই বীৰৰ দুহিতা কদাপিতো যুদ্ধৰ নামতে মই নহওঁ কাতৰ সেই বুলি অধৰ্মৰ এই অভিযানে কিবা দৰে মই কৰোঁ অত্যাচাৰ উৎপীড়নে লোহা যদি মহামন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হ'ব দৈত্য কুল ধ্বংস হ'বা নিজেই বন্ধ কর কয়াথ মুখ বন্ধ কর মুখ নবর মুখ হেনু অবসান সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সকলোৱে সহাগৰ বিশ্বৰ অধীশ্বৰ মই হিৰণ্য কশিপু আছে যত অদিতিৰ সন্তান আছে যত ভকতি বৈষ্ণৱ প্ৰভু সকলোকে মই এটি কৰি কৰিম নিৰ্মল দেৱ মাতা দ্বিতীয় কান্দি কান্দি বুকু ভাঙি লুকিব সকলো তথাপিতো ভয় নাই আমাৰ মোৰ ওচৰত অভিমানী অদিতিৰ পুনৰ কৰগে ধলিত মিহলি কৰি অগয়ধূৰ মানৱৰ জয়ধ্বৰ্যময় উৰুৱাম স্বৰ্গ মহাৰাজ মিনতিৰে মই জনাইছো পুনৰ এতিয়াও বাৰণ কৰা অধৰ্মৰ এই অভিযান শুনোৱা আদিক স্বামী ভাতৃক তোমাৰ আহক উলটি তেওঁ অনাহকত যুদ্ধ কৰি শক্তি ক্ষয় নালাগে কৰিব সেইটো বুদ্ধিমত্তাৰ কামে অধৰ্মৰো বাঢ়িব প্ৰভাৱ লোৱা তুমি ধৰ্মতাশ্ৰয় লোৱা ধৰ্মতাশ্ৰয় জননী দিতিৰ বাঢ়িব সন্মান লোৱা ধৰ্মতাশ্ৰয় ধৰ্ম
ধর্ম ধর্ম জানা জানা রানী তোমার তোমার সেই ধর্মর নাম ও তোমার সেই ধর্মর নাম মহাগরা বিশ্বর অধীশ্বর হিরণ্য কশিপুয়ে শতবার মাথো করো পতাঘাত নবর মুখ ধর্মর মহিমা শুনি শুনি ধর্মর কথা তুই কর্ণমোর হল জনকলা কয়ধ সৃষ্টির কন্তকময় আতঙ্ক বিশ্ব চন্দ্র সূর্য রাত তারা নক্ষত্র মণ্ডলে চলে আজি ওরে নির্দেশ জয় হিরণ্যকর জয় জয় হিরণ্যকর জয় জয় হিরণ্যকশিপুর জয় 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 অশ্বগয়াধ বীর ভক্তি হিরণ্যক্ষয় প্রলয়ের ভীষণ হুঙ্কারে আকাশ বাতাস করি প্রকম্পিত হাত বহে স্বর্গ অভিমুখে জয় হিরণ্যকশিপুর জয় জয় হিরণ্যকশিপুর জয় হিরণ্যকর জয় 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 দানবর বিপুল বাহিনী আনন্দত্মতলি হই আমার এই জয়গান করিছে প্রসার আমার এই জয়গান করিছে প্রসার ভুল ভুল স্বামী ভুল ভয়ধ জয়গান জয়গান নুহে এইটো বিষাদৰ গান ভয়ধ দানৱৰ জয়লক্ষ্মী জয় আজি দূৰ জ্বলালা যিকুৰা জুই এই বিশ্ব ধ্বংসৰ হেতু নিৰ্বাপিত নহ'ব কদাপি সময়তে দেখিবা নাথ চৈকে কিবা হৈ পৰিণাম চৈকে দেখিবা কিবা হৈ পৰিণাম কিবা হৈ পৰিণাম পরিণাম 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 চিন্তা করে হয়তর কাপুরো অপদর্থ চলে তুমি তো না জানা রানী কিহর উদ্দেশ্য মোরে যুদ্ধর
অভিযান অভিশপ্ত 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 জীবন হিরণ্য ওরে ওরে অভিশপ্ত জীবনের যৌবনিক পেলাবর পাবে হাত রূপে চিন্তা করি অনন্ত দেব আনিব লাগিব মই গোলক ধামৰ পৰা ওৰে সন্মুখ আৰু তাৰ বাবে তার বাবে তার বাবে দেবদ্রোহী বিশ্বদ্রোহী ভক্তদ্রোহী হই সৃষ্টি করি মহাবিভীষিকা মহাপ্রলয় আতঙ্কময় ঘোষণা আতঙ্কময় ঘোষণা বলো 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 মহাকাল বলয়ার ভিখানে মূর্তিরে যাও আমি আগবাহি স্বর্গর অভিমুখে শক্তি পরীক্ষা হব আদি দেব দানবর দেবতার আমরা অতি শ্মশানত পরিণত করি উড়ুয়াব লাগিব আজি দানবর বিজয়ী পতাকা হৃদয়ৰ হৃদয়ৰ প্রতি স্তরে স্তরে প্রতি ধমনীতে রণর তৃষ্ণাবাহী উন্মাদ করেছে মুখে প্রতি পলকতে কোয়া মহাকাল পঞ্চনতিজ্ঞ প্রতিদ্বন্দ্বী মোর যুবরাজ দানৱৰ প্ৰচণ্ড বিক্ৰমতে ধ্বংস হ'ব দেৱগণ এটি পলকতে ইন্দ্ৰৰ ইন্দ্ৰত্ব কাহিলম স্বৰ্গৰ ৰাজসিংহাসন দানৱৰ প্ৰত্যেক সৈন্যই ৰণভূমি কৰি কম্পমান দেখুৱাব জগতকে দানৱৰ শকতে কিমান ধন্য ধন্য মহাকাল ধন্য মোর দানব বাহিনী জ্বলিব জ্বলিব প্রবল বেগরে দানবর পলায়ক্তি ভস্মীভূত হব স্বর্গপুরী ভস্মীভূত হব দেবেন্দ্র নিতাই জ্বলি পড়ি ও তদিনে হাসি রক্ষা কামনা মনরে দেবতার তপ্ত রক্তরে বই করিম পূরণ তরে নিমিত্তে হৌজনি জননী দিকে রণ সন্ধি মূর্তি ধরি হাততে মুক্ত অখিলই পরে আহি মুখে করিছে অখিবত বীর পুত্র হিরণাক্ষমূর মাতি লোয়াই মুক্ত জননী দিতে শুনা পুত্ৰ মাতি চলিছে আত্মীয় দৈত্য শকতি নাই কাৰো পৰিত্ৰাণ আজি যোৱা পুত্ৰ মোৰ আগবাঢ়ি নকৰিবা অলপ সংশয় পাপ হওক পুণ্য হওক নালাগে ভাবিব তেলোক বিজয় তুমি মহা শিরপুত্র মাতৃদেবী মোর নকরিবা
নকৰিবা মাতি অলপ সন্দেহে দেৱকলে ধ্বংস কৰি দেখুৱাম এই জগততে কত শক্তি ধৰে সেই অতিথিৰ নন্দনে। জয় হিৰণ্য কশিপুৰৰ জয় হিৰণ্যাক্ষৰ জয় মহামহাবীৰ গণৰ জয় আকাশতে জয়ধ্বনি কৰিছে সঘনে মোকেই অৰ্পণ কৰিছে মাতি জয়ধ্বনি কৰি বলা মাতি দিয় দেখুৱাই কেনি আছে দেৱতাৰ সেই অভেদ্য পথে। দেৱ মাতা গৰি পিতা অতিথি হব আজি নিশ্চয় নিৰ্মল নয়ন সাৰ্থক হব দেখি সি নিশ্চয় অকল জয়ধ্বনি যাত্ৰা কৰোঁ আমি স্বৰ্গৰ অভিমুখে। জয় হিৰণ্যাক্ষ বীৰৰ জয় হিৰণ্যাক্ষ বীৰৰ জয় মহামহাবীৰৰ জয় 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 দস্তাও হয়ারে যুদ্ধ যাত্রা করি চলে হিরণ্যাক্ষ বীর হরিয়ারে খঙ্গে লুয়া মহাকাল দেখি ভয়ঙ্কর হরিহে গীতা নিধি আচৰিত অতি আচৰিত লক্ষ দেৱ সেনানীয়েও নোৱাৰিলে বাধা দিব দানৱৰ প্ৰচণ্ড সদ্যোগে। দেৱৰ অভিত্ত দেৱাল অতিক্ৰম কৰি আক্ৰমিছে অমৰাৱতীপুৰ দানৱ সেনাই। দেৱৰাজ নহব স্থিৰ এতিয়াও জীয়াই আছে পৱন বৰুণ বিশ্বকৰ্মা বৰুণ নকৰিব বিলম্ব প্ৰবল বৃষ্টিপাত শিলা বৃষ্টি কৰি মখি মূৰ কৰা সেই দানৱৰ প্ৰচণ্ড শক্তিকে ব্ৰহ্মৰ বৰে বলিয়ান হৈ দৈত্য মাতা দিতিৰ নন্দন আজি তলয়ৰ চলালগনি অগ্নিদেৱে দানৱৰ প্ৰদানত হৈ দেৱতাৰ ৰম্যপুৰী দহিছে নিজে। তথাপিতো দেৱগণ নহবা অস্থিৰ আৰ্য মানে বাধা দিম শক্তি অনুসাৰে। জয় হিৰণ্যাক্ষৰ জয় হিৰণ্যাক্ষৰ জয় হিৰণ্যাক্ষৰ জয় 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 দেৱগণ সাজু হোৱা প্ৰলয়ৰ ৰুদ্ৰমূৰ্তি ধৰি আহি পালে সেই দুদান্ত দানৱ। সেই দেৱ পুৰন্দৰ কত আছে হেৰে ভয়তৰে দেৱতা সমাজে ৰমণীৰ আচলত মুখ লুকুৱাই কত আছে হেৰ দেৱ আৰু খোজোৱাক নাবাহিবি তই দম্ভিকি দানৱ। এবে তই নকৰি পৰম কিবা হেতু নষ্ট কৰি দেৱতাৰ অভিত্ত দেৱাল সুৰৰ নিচিনা গোপনে অমৰাৱতীপুৰ তই কৰিছ আক্ৰমণ। কি ভিক্ষা লাগে তোক দিব পুৰন্দৰ। সঁচাকৈ পুৰন্দৰ আছে মোৰ তহঁতৰ ওচৰতে এটি ভিক্ষা মাথো অজচিতে তহঁতে কৰিব পাৰিবিনে পদন? প্ৰাণ ভিক্ষাৰ বাহিৰে তই জীয়াই নিবিচাৰ কিয়? দিম বুলি মই তোক দিলো প্ৰতিশ্ৰুতি। পুৰন্দৰ দেৱতাৰ ওচৰতে দানৱে কেতিয়াও প্ৰাণ ভিক্ষা নকৰে কদাপি। আছে যদি শক্তি তহঁতৰ ৰণ ভিক্ষা দেৱকে
ৰণৰ তৃষ্ণা দূৰ হ'লে দিব লাগিব কিন্তু তহঁতৰ মহাকাল দিব লাগিব কিন্তু তহঁতৰ ইন্দ্ৰাণী সঁচিকে অসহ্য এনে বাক্য তই পুনবার করি উচ্চারণ সবাই নলবি তই তোর নিজের মরণ হাতে হাতে অস্ত্র তুলি লোৱা পৌঁছ কৰি এই দুরন্ত দৈত্য দূর করা আজি ও শান্তি বিশ্বর আক্রমণ দেবদান আরে অস্ত্র উপরে অস্ত্র কর অস্ত্র উপরে অস্ত্র করে দেখিলি নে পুরন্দর দানবরীর পছন্দ বিক্রমতে কি দরে তোর দেবতা সমাজে রনেরি করিছে পলায়ন পুরন্দর এই ক্ষুদ্রমান শক্তিকে লৈ তই দেবতা দেবতা বুলি নিজৰ হস্যা তই নিজে কৰিছ প্ৰচাৰ আৰু তহঁতৰ কাৰণে দেবধ্বংস বিশ্বধ্বংস একে মাত্ৰ লক্ষ্য জীৱনৰ আলগে মুখৰ কথা মুখে বিশ্বদ্ৰোহিতই দিতিৰ নন্দন জানো মই ভালদৰে তোক কিবা দৰে পুতলা কৰিলে দিতিয়ে পুৰন্দৰ কামিনী বেশ্যা সাজি যাদুৰ প্ৰভাৱ পঢ়িছিল কাশ্যপৰ নিৰ্জন কানন তাৰেই ফলত পৃথিৱীত ধূমকেতু হৈ জন্ম ল'লে হিৰণ্যাক্ষ আৰু হিৰণ্য কশিপুৱে জননীৰ অপত্যই তোৰ আগতে নাগাবিতো নাই আহে যদি দেৱ মহেশ্বৰ ব্ৰহ্মা বিষ্ণু নাপাবি ৰক্ষা তই আজি হিৰণ্যাক্ষৰ হতা
অতি ভয়ঙ্কর দেখা দেখা রণ দেখা অতি ভয়ঙ্কর মতি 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 পুত্র ধন্য ধন্য মোৰ বীৰ পুত্ৰ হিৰণাক্ষ মতি মাতৃ নাজিটোৰ হল পৰীক্ষা মতি দেৱশূন্য আজি অমৰাৱতীপুৰ পুত্ৰ মতি ভিক্ষাৰিণী বেশীৰে সতিনী অদিতিয়ে মহাচুৰ কৰি অৰণ্যত কৰিছে আৰু পুত্ৰ মতি দেৱেন্দ্ৰাণী শচীয়ে স্বামী বুলি উৎপাদিনী হৈ শুকত কাটৰ পুত্ৰ মতি কাষ চাপিয়া মতি নিজ হাতে তুলি দিওঁ এই বিজয় মতি জননীৰ দান এই বিজয় মুকুট মই আনন্দৰে মাতি কৰিছো গ্ৰহণ কিন্তু হে মাতৃ পুত্ৰ মনৰ কামনা যে মোৰ নহ'লে পূৰণ ঘনে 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 ৰণৰ তৃষ্ণা বাঢ়ি উন্মাদি কৰিছে মোকে প্ৰতি পলকতে হে মাতৃ ৰাজ মুকুট সৰগৰ সুবৰ্ণ ৰতন কিছুদিনৰ বাবে মই তোমাৰ হাততেই কৰিছো অৰ্পণ নালাগে নালাগে মাতৃমুখী ৰাজ মুকুতি সৰগৰে সুবৰ্ণ ৰতন মাতৃ গৰামুখীয়ে আশীৰ্বাদে পাওঁ যেনে মই যজ্ঞ প্ৰতিদ্বন্দ্বীৰ হয় যেনে মাতৃ মনৰ মোৰ কামনা পূৰণ পাওঁ যেন মাতৃ সমকক্ষ যুদ্ধ বিচাৰি এতিয়া মাতৃ এই আশীৰ্বাদ মোক কৰা প্ৰদান পুত্ৰ মাতৃ জননী আশীৰ্বাদ ল'বি হ'ব পাৰে পূৰ্ণটোৰ মনৰ কামনা মাতৃ কিন্তু কিন্তু কি মাতৃ কিন্তু কি তুমি ভাবিছা হবলা ৰণৰ তৃষ্ণাটোৰ হলে মৃত্যুৱে মোকে ধৰিব সাৱতি মাতৃ এই তিতিৰ নন্দন হিৰণাক্ষবীৰে মৃত্যুলৈ কেতিয়াও নকৰে ভক্ষেপী দেৱতী আশীৰ্বাদ দিয়া যাওঁ মই সমকক্ষ যোদ্ধা বিচাৰি
যা তিনটি পুত্ৰ মোৰ বেৰি চূড়ামণি প্ৰাণ ধৰি দক্ষিণী মাতৃ আজি তোক দিছো আশীৰ্বাদ হেৰা ৰঙে বিস্তৃতি কৰিব পাৰিবি তই নিজ অভিৰুচি অনুযায়ী পাবি যোগ্যজন প্ৰতিদ্বন্দ্বী সমৰ ক্ষেত্ৰত মাতৃ মোর চিরপূজ্য আরাধ্য জননী তোমার এই আশীর্বাদ শিরপাতি লই ইন্দত্ত কাহিললো মই অতি হেলারঙ্গে এইবার মাই তাতে করিম তবে জল স্থল আকাশ পাতাল অকালতে মই লাগাম খালাকে সমতারি অর্ণি মালর পলাই কার্যনে ভেদ করি হুতলাতে মই নিজ বাহু বলে অরিম্নি প্রবেশ নাপাও যদি হেমাত্রি মোর যোগ্য প্রতিদ্বন্দ্বী বীর নাহু খুরিয়ার মাতৃময় নিঃরাজ্য লই এই মোর প্রতিজ্ঞা ভিখন মাতৃ নাহু ও মাতৃ নাহু খুরিয়ার মই নিঃরাজ্য লই মহাকাল ব্যর্থ হল যে মোর সকল অভিযান নাকে নরা চাক্ষরে থাকেন হব সকলোৱে এই হিৰণাক্ষৰ ভয়তে আঁতৰি পলাই নাপালো বিচাৰি মই মোৰ যোগ্য প্ৰতিদ্বন্দ্বীৰ সঁচা কথা যুবৰাজ কিন্তু কি এই চতুৰ দেৱতাই চতুৰালি কৰি নাৰায়ণৰ হেনো চাপিছে প্ৰতিশ্ৰুতি পাই বোলে সেই দেৱ বৈকুণ্ঠপতিৰ গোপনে সমৰৰ কৰিছে আয়োজন আৰু আক্ৰমিব হেনো দানৱৰ বিপুল সেনানীক মোকতো তাকেই লাগে মহাকাল মোকতো তাকেই লাগে যুদ্ধ বানা ব্যর্থ বরে তো চাই শক্তি গোবিন্দ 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 রাম মুরারি অনন্ত কোটি ব্রহ্মাণ্ড হরি অধিকারী যুবৰাজ কোনোবাই কেতকাই এই ফেলাই আহিব লাগিছে আৰু হ'ব পাৰে কোনোবা স্বপ্নবেশী দেৱতা হওক আদেশ মহাকাল যুবৰাজ নহয় এইটো স্বপ্নবেশী দেৱতা এইটো দেৱঋষি নাৰদৰ কণ্ঠস্বৰ পাব পাৰো তাৰ মুখে মই সঠিক সমিধান কেনি আছে বলৰীয়া দেৱ পুৰন্দৰ রারি মুকুন্দ রাম মহাভাগ্য মহাভাগ্য মোৰ হিৰণাক্ষ বীৰ তোমাকে বিচাৰি ত্ৰিভুৱন ফুৰি আছো হাবাত বাৰু কোৱাচোন দেৱঋষি পালানে কিবা তুমি নতুন সংবাদ কেনি আছে বলৰীয়া সেই দেৱতা মণ্ডলী আৰু কেনি আছে মোৰ যোগ্য প্ৰতিদ্বন্দ্বীৰ কেনি আছে মোৰ চিৰ শত্ৰু সেই ভীৰু নাৰায়ণ শুনাদত তুমি হিৰণাক্ষ কওঁ সংক্ষেপতে নাৰায়ণ কম্পমালা যি তোমাৰ নাম আৰু শুনা দৈব্যৰ শক্তি আজি সৌ পথৰ ভিক্ষাৰী তোমাৰ ঘৰত বোলে সকলো দেৱতাই স্বপ্নবেশ ধৰি বনে কৰিছে ভ্ৰমণ গতিকে চিন্তা কৰি সেই বলৰীয়া দেৱতা আৰু ভীৰু নাৰায়ণৰ কথা কালক্ষয় কৰিব নালাগে নিশ্চয় কৰি দেখিলো যে বীৰেন্দ্ৰ কেশৰী যুদ্ধ লাগে মোৰ যুদ্ধ লাগে বুলি সি ত্ৰিভুৱন কৰিছে ভ্ৰমণ আৰু ক'ত হিৰণাক্ষ বুলি কিন্তু অবিৰাম কৰিছে গৰ্জন দেৱঋষি কোন সেই মহাবীৰ হিৰণাক্ষ থাকোতে জীৱিত বিচাৰিছে প্ৰতিদ্বন্দ্বী যোদ্ধা
কৰি আস্ফলন নাৰায়ণ যদিও বা আহিছে প্ৰকৃততে মৃত্যুকে বিচাৰি তথাপিতো বলবীৰ্য দেখি তোমাৰ এই সমকক্ষ যে হৈছে অনুবা কিন্তু কিন্তু কি তুমি ভবাৰ মতে যক্ষ নক্ষ নাগ নৈ দেৱগন্ধৰ্ব কিন্নৰ একোৱেই নহয় তেন্তে কোন নাজানো নাজানো জন্মলৈ সি বৰা স্বৰূপে এনেহেন মহান শক্তি কৰিছে ধাৰণ এই কলাতে বৰিখি অহিৰক্ষ সামান্য বৰাহৰ সৈতে তুলনা কৰা মোৰে নেহেনে তো জয় শক্তি ঐ, তুমি মোকে নুবুজিবা ভুল তুমি মোক সামান্য বৰাহী নহয় সমুলি যক্ষ নক্ষ সকলোকে মাথা লক্ষ্য কৰি এতিয়া পাতালতে কৰিছে প্ৰভু আৰু কি জানা তোমার আহার কামিনী পরমা সুন্দরী ধরিত্রী তোমার আহার কামিনী পরমা সুন্দরী ধরিত্রীক নি ছবিরূচী মতে পত্নী রূপে পাব বিচাৰিছে তোমাৰ এই জীৱন্ত কাল কি কলাতে বৰিখি মোৰ আহাৰ কামিনী ধৰিত্ৰী কি পাব খোজে পত্নী ৰূপে মোৰে এই জীৱন্ত কালতে বলা বলা বলাতে বৰিখি এতিয়া দেখুৱাই ক'ত আছে মোৰ যাব সাধ্য নাই দেখিলে তো ভয়ংকৰ চুলিয়াকে জিয়ৰি যায় ঋষিমুনি সি একোকে নামানে অতিকে দুৰন্ত গতিকে এই পথেৰে তুমি হোৱা অগ্ৰসৰ সমুদ্ৰৰ পাৰতেই পাবা তোমাৰ সমকক্ষ যোদ্ধা তৎকৰি সেই দুৰ্জয় বৰাহক শিক্ষে বিজয়ী হোৱা তুমি নকৰিবা এতিয়াই গুচাম মোৰ মনৰ হেঁপাহ বৰা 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 নাৰায়ণ নাৰায়ণ কালৰ ওপৰত জানো কোনোবাই বিজয় পায় নাপায় ৰাখে খৰি মাৰে কোনে মাৰে খৰি ৰাখে কোনে ক্ষেত্ৰত তুমি হিৰণাক্ষ তুমি যোৱা তুমিতো নাজানা এইবোৰ উৎঘাটন কৰি ফুৰাৰ বাবে সকলোৱে মোক দুটকীয়া নাৰদ বুলি কয় এই আমাৰতো আৰম্ভণি হে প্ৰভু কমল লৈছো হে প্ৰভু ভক্ত দিব্য যজ্ঞ পৰাস্বৰূপে তথালিকে আবিৰ্ভাৱ হ'ল আপোন বাইৰে দুষ্ট দৈত্য কৰাখিনি আৰু ধৰিত্ৰীক কৰাহি উদ্ধাৰ প্ৰভু তাকে সেই একচিত্তে কৰিছোঁ কামনা প্ৰভু কৰিছোঁ কামনা জয় নম মনোবাঞ্ছা পূৰ্ণ কৰি ভক্ত বৰা স্বৰূপে হৰি ভৈলায়
তই নেকি সেই দুৰন্ত বৰা নাকি নৰ যক্ষ ৰক্ষ গন্ধব্য যাৰ ভয়তে হৈছে বিদুৰ তেৰেহেন তিথিৰ নন্দনে হিৰণাক্ষ বিৰক্তই যুদ্ধলৈ কৰিছ আহ্বান সামান্য বৰাহ তই তোক বধ কৰি মোৰ এই দুৰ্জয় শৰীৰে আৰু জীৱন খোজো তোৰ নাম মই দাদা আজি তোকে হিৰণাক্ষই দিছে প্ৰাণদান মূৰ্খ দৈত্য হিৰণাক্ষ নহও কদাপি তৃষ্ণাবরে কিসে মনত রণ তৃষ্ণাবর কিসে মনত রং মোকর পলাম ৰণৰ তৃষ্ণা দূৰ কৰ তই হিৰণাক্ষ বীৰৰ
এনেকৈ প্ৰতিদ্বন্দ্বী যোদ্ধাবোৰ মিলিছে ভাগ্যকে। তই দে তোৰ সত্য পৰিচয়। মূৰ্খ দৈত্য এতিয়াও নিচিনে মোক আগতেই কৈছো তোকে সামান্য বৰষ মই নহওঁ কদাপি। মূৰ্খ শক্তি নিধনৰ হেতু সৰুৰূপে মই তোৰেই সন্মুখত দেৱ নাৰায়ণ। কি তই এই তন্তেকে দেৱ নাৰায়ণ এই যুদ্ধ নকৰিবি। লাগিলে কভুৰ ধন লাগিলে কভুৰ ধন লাগিলে কভুৰ ধন লাগিলে কভুৰ ধন দেৱ নাৰায়ণ হে দেৱ নাৰায়ণ হে। দেখা দেখা রণ দেখা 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 রণ দেখা অতি ভয়ঙ্কর অতি ভয়ঙ্কর দেখো দেখো সর্বজন দেখা দেখা সর্বজন ঈশ্বর লীলা ঈশ্বর লীলা হে রাম হরি কৃষ্ণ হরি রাম হরি কৃষ্ণ হরি রাম হরি কৃষ্ণ হরি রাম রাম হরি কৃষ্ণ হরি রাম হরি কৃষ্ণ হরি সর্বজনে ভোলা সর্বজনে ভোলা সর্বজনে ভোলা। নারায়ণ না হে প্রভু কমললোচন হে প্রভু ভক্ত প্রাণধন দিব্য যজ্ঞ পৰাস্বৰূপে ততালিকে আবিৰ্ভাৱ হৈ আপোন মায়েৰে দুষ্ট দৈত্য কৰিলা নিধন আৰু ধৰিত্ৰীক কৰিলা উদ্ধাৰ। বাৰু হে প্ৰভু পূৰ্ণচমৰ সভক্তিৰে জনাই প্ৰণাম এবেৰাখে মাগিছে বিদায়। ওঠা ওঠা দেৱৰে প্ৰভু তুষ্ট মই তোমাৰ ভক্ত
হে দিব নেকি? যোৱা যোৱা হেবে নিজ কৰ্তব্যতে হোৱা অগ্ৰসৰ। ভাল, ময়ো যাওঁ বৈকুণ্ঠ ধাম। ভাল, জানিলো শুনিলো দেখিলো শিকিলো তুমি প্ৰভু নাৰায়ণ ভকত জনক দিয়া পদ শিগ ভৱতৰিবৰ শূলা তুমি প্ৰভু নাৰায়ণ নাৰায়ণ নাৰায়ণ